তেওঁ হৈছে আমি দেখুৱাইছোঁ এওঁলোকক তুমি পৰা কিন্তু দেখুৱাইছোঁ কি ক'ব তুমি কি ক'বা তুমি কি ক'বা নেকি মহাবিদ্যালয়ত তেওঁলোকক এই মুহূৰ্তত নিয়া হৈছে আমি দেখুৱাইছোঁ এওঁলোকক তুমি পৰা এই মুহূৰ্তত দেখুৱাইছোঁ কি ক'ব তিৰুপতি তুমি কি ক'বা তুমি কি ক'ব কি ক'ব বাইদেউ এইদৰে তুমি বৰা তাৰ্কিক বৰা আৰু অম্লান বৰাক নিয়া হৈছে যিহেতু অসম চিকিৎসা মহাবিদ্যালয়ৰ কেজুৱেলিটি বিভাগত তেওঁলোকক অনা হৈছিল নিয়া হৈছে আমি দেখুৱাইছোঁ এওঁলোকক তুমি পৰা এই মুহূৰ্তত দেখুৱাইছোঁ কি ক'ব কি ক'ব তুমি কি ক'বা তুমি কি ক'ব নেকি মহাবিদ্যালয়ত তেওঁলোকক এই মুহূৰ্তত নিয়া হৈছে আমি দেখুৱাইছোঁ এওঁলোকক তুমি পৰা এই মুহূৰ্তত দেখুৱাইছোঁ কি ক'ব তুমি কি ক'বা তুমি কি ক'ব নেকি কি ক'ব বাইদেউ তুমি এইদৰে তুমি পৰা তাৰ্কিক বৰা আৰু অম্লান বৰাক নিয়া হৈছে যিহেতু অসম চিকিৎসা মহাবিদ্যালয়ৰ কেজুৱেলিটি বিভাগত তেওঁলোকক অনা হৈছিল আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ